হয় আজি কাতি বিহু আৰু কৃষকৰ বাবে অতি আনন্দৰ এটা দিন আৰু যিহেতু শস্য শ্যামলা আৰু শ্ৰীবৃদ্ধিৰ বাবে কাতি বিহুত সকলো কৃষকে আচলতে পথাৰত বন্তি জ্বলাই মংগল কামনা কৰে আৰু যান্ত্ৰিকতাই সংকুচিত কৰা উত্তৰ গুৱাহাটীত এতিয়া খেতিপথাৰৰ অভাৱ খেতিপথাৰ থাকিলেও খেতি নকৰে কৃষকে আৰু তেনে সময়তে কিন্তু উত্তৰ গুৱাহাটী এখন মাত্ৰ পথাৰ আৰু সেই পথাৰখন হৈছে উত্তৰ গুৱাহাটী চন্দৰাত আৰু খুব সুন্দৰ এনেধৰণৰ শস্য শ্যামলা হৈ আছে পথাৰ আৰু এই পথাৰৰ শস্য যাতে ৰোগমুক্ত হয় এই শস্য যাতে সুকলমে ঘৰলৈ চপাই নিব পাৰে তাৰেই কামনা কৰি কৃষকসকলে আজি পথাৰত চাকি জ্বলাবলৈ লৈছে আৰু এয়া মই উত্তৰ গুৱাহাটীৰ চন্দ্ৰৰ পৰা দেখুৱাই আছোঁ আৰু খুব সুন্দৰকৈ অসমীয়া সংস্কৃতিৰ সকলোখিনি তেওঁলোকে পৰিধান কৰি এনেধৰণে পথাৰলৈ আহিছে আৰু এইসকল কৃষকৰ বাবে আজি এটা বিশেষ দিন যিটো দিনত আচলতে কৃষকসকলে তেওঁলোকৰ যি শস্য কষ্টপাৰ্জিত যি শস্য তেওঁলোকে ভগৱন্তৰ ওচৰত অৰ্পণ কৰিব যাতে শস্য ৰোগমুক্ত হয় শ্ৰীবৃদ্ধি হয় আৰু এই শ্ৰীবৃদ্ধিয়ে পৰিয়ালটো শ্ৰীবৃদ্ধি কৰিব গতিকে পোনে পোনে ইয়াতে কৃষকসকলৰ সৈতে কথা পাতিম খেতিপথাৰ দেখিবলৈ নোপোৱা হৈছে তৎসত্ত্বেও কিন্তু আপোনালোকে খেতি কৰি আছে উত্তৰ গুৱাহাটীত হয় আমি এয়া বৰচন গাঁৱত আমি খেতিপথাৰত চাকি জ্বলাবলৈ আহিছোঁ আৰু আহিন কাতি মাহৰ দুমাহীটোক সংক্ৰান্তি বুলি কৈ কাতি বিহু উদযাপন আমি পালন কৰি আছোঁ সেয়ে আমি খেতিপথাৰত চাকি লগাবলৈ আহিছোঁ আৰু এয়া আমি চাকি লগাম যে পথাৰত আজিৰ দিনটো যিটো আপোনালোকে চাকি জ্বলায় এটা আপোনালোকৰ কাৰণে অতি আনন্দৰ দিন হয় হয় এইটো আমাৰ পৰম্পৰা আতা দেউতাৰ সকলো আগৰ পৰাই মানে চলি আহি আছে আৰু তাকে আমি লৈ আমিও মানে নিজেই তাক উপলব্ধ মানে চাকি পথাৰত লগাবলৈ আমি হেৰিয়ে আহ্বান কৰি আছোঁ আৰু ইয়াকে লৈ ধন্যবাদ আৰু এয়া মই উত্তৰগুৱাহাটী চন্দ্ৰৰ পৰা দেখুৱাই আছোঁ আৰু এগৰাকী ইয়াৰ জ্যেষ্ঠ কৃষক আছে তেখেতৰ সৈতে কথা পাতিম আচলতে তাহানিৰ যি কাতি বিহু আৰু এতিয়াৰ কাতি বিহু উত্তৰ গুৱাহাটীত কেনে দেখে বাৰু এতিয়া ধৰক ক'ব গ'লে তাহানিৰ যিটো কাতি বিহু আছিল সেইটো খুব ধুনীয়া আছিল সকলো ঠাইতে উত্তৰ গুৱাহাটীত আমাৰ শস্য শ্যামলা হৈ আছিল কিন্তু এতিয়া সেইবিলাক চব খেতিপথাৰ নাইকিয়া হৈ আহি আমি আমাৰ বৰচন্দ্ৰা গাঁৱতে এই চন্দ্ৰা গাঁৱতে খেতিয়কসকল লগ হৈ আমি এনেদৰে খেতি প্ৰধান কৰিছোঁ আৰু এই প্ৰধান খেতিতে আমাৰ জীৱিকা আছে আমাৰ ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা সকলোখিনিয়ে আমি খেতিৰ দ্বাৰাই ভৰণ পোষণ দি আছোঁ আৰু আমাৰ আজি এই বিহুটো আমাৰ অতি মৰমৰ বহাগ বিহু যেনেকৈ আমাৰ মৰমৰ কাতি বিহুটো আজি আমাৰ মৰমৰ আমি গধূলি আমাৰ তুলসীৰ তলত চোতালত চাকি দিম আৰু এতিয়া আমি পথাৰত ধানৰ লক্ষ্মীৰ ঘৰত আমি চাকি জ্বলাম এওঁ যেন আমাৰ ভালে ভালে আমাৰ পৰিয়াললৈ গৈ আমাৰ পৰিয়ালক সকলোখিনি সহায় সাৰথি কৰে এয়া আমাৰ আই লক্ষ্মীৰ ওচৰত আমি এইটো প্ৰাৰ্থনা জনাওঁ খেতি যথেষ্ট ভাল হৈছে কিন্তু যদিও ভাল হৈছে কিছু কিছু জেগাত খৰাঙৰ কাৰণে কিছু কিছু অলপ হেৰি হৈছে মানে মৰামৰা হৈছে আৰু কিছু জেগাত আৰু প্ৰায় খেতি আমাৰ ভালেই হৈছে বুজিছে নাই হয় এতিয়াও আচলতে উত্তৰ গুৱাহাটীৰ এইসকল কৃষক আচলতে প্ৰকৃতিৰ ওপৰতে নিৰ্ভৰশীল কোনো যান্ত্ৰিকতা নাই কোনো আচলতে পানীৰ কৃত্ৰিম ব্যৱস্থা নাই বা সাৰ পানী যোগান নধৰে তথাপিতো সেই তাহানিৰ দিনৰ যি খেতি সেই প্ৰক্ৰিয়াৰে খেতি কৰি আছে আৰু এনেদৰেই তেওঁলোকে পুৰুষানুক্ৰমে এই খেতিৰে পেট প্ৰৱৰ্তাই আছে আৰু আজি যিহেতু উত্তৰ গুৱাহাটীত কাতি বিহু গতিকে উত্তৰ গুৱাহাটীৰ একমাত্ৰ পথাৰ বৰচন্দ্ৰৰ এই পথাৰখনেই আচলতে বিহু সংস্কৃতি ধৰি ৰাখিবলৈ সক্ষম হৈছে আৰু এইসকল কৃষকৰ বাহিৰে বাকী পথাৰ কৃষকে নিশ্চয়কৈ তুলসীৰ তলতেই চাকি জ্বলাব লাগিব কিন্তু বৰচন্দ্ৰাবাসীয়ে সেই তাহানিৰ পৰম্পৰা অটুট ৰাখি এনেদৰে খেতিপথাৰত আজি চাকি জ্বলাব শস্যৰ শ্ৰীবৃদ্ধি কামনা কৰিব আৰু এই শ্ৰীবৃদ্ধিয়ে আচলতে দেশৰো শ্ৰীবৃদ্ধি গতিকে শস্য অবিহনে কোনেও কোনো জাতিৰ বা কোনো দেশৰ ভৱিষ্যত নিৰ্ণয় নহয় শস্যই আচলতে দেশৰ ভৱিষ্যত নিৰ্ণয় কৰে গতিকে শস্যৰ ওপৰত নিৰ্ভৰশীল হৈয়ে সকলো জাতিয়ে তেওঁলোকৰ নিজৰ স্বকীয়তা তেওঁলোকৰ নিজৰ পৰম্পৰা দাঙি ধৰিব পাৰিছে আৰু এয়া উত্তৰ গুৱাহাটীত কাতি বিহু তেনেদৰে কৃষকসকলে তেওঁলোকে এনেদৰে সাতাম পুৰুষীয়া কাতি বিহুৰ পৰম্পৰা ৰক্ষা কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ